নমস্কাৰ সকলোলৈকে পুনৰবাৰ আৰ বিছ কৃষ্ণলৈ স্বাগতম জনাই বিহুৰ শুভেচ্ছা জনাইছোঁ আপোনালোক সকলোলৈকে। আজি মই এটা অইল ফ্ৰী ৰেচিপি লৈ আহিছোঁ। যিহেতু মই কৈছিলোঁ আপোনালোকক মই এটি অইল ফ্ৰী ছিৰিজ আৰম্ভ কৰিছোঁ। আজি মই জীয়া মাছৰ লগত বন জালুকৰ জোল কেনেদৰে বনাই সম্পূৰ্ণ অইল ফ্ৰী ওৱান ড্ৰপো তেল নাই, মই ঘৰতে বাৰীত থকা শিপাৰে সৈতে মই বন জালুক উঘালি আনিলোঁ। এয়া বন জালুকখিনি ধুই মই এটা প্ৰেছাৰ কুকাৰত ভৰাই দিছোঁ আৰু মই অলপমান পানী দি চিটি মাৰি দিম। শিপাৰে সৈতে মই এইকাৰণে দিছোঁ, বন জালুকটো এনেইতো সৰ্বগুণী হয়ে, কিন্তু শিপাটো বহুত আমাৰ ঔষধি গুণ থাকে, সেয়েহে মই শিপাৰে সৈতে বনাবলৈ লৈছোঁ। এয়া চাওক, মই প্ৰেছাৰ কুকাৰটো পাতি দিছোঁ আৰু মই দুটা চিটি মাৰিবলৈ দিম। আজিকালি সকলোকে দেখা হয় কলেষ্ট্ৰল, ডক্টৰৰ ওচৰলৈ গ'লে ডক্টৰে কয় অইল ফ্ৰী খাবলৈ, তেল কমকৈ খাবলৈ। গতিকে মই চেষ্টা কৰিছোঁ কেনেদৰে তেল নিদিয়াকৈ আমি সুখাদ্যবিলাক বনাব পাৰোঁ আৰু আমি খাব পাৰোঁ আৰু আপোনালোককো শ্বেয়াৰ কৰি জনাব পাৰোঁ। এয়া মই বইল কৰি লোৱা বন জালুকখিনি মই এয়া খচি লৈছোঁ। খচি লৈ সম্পূৰ্ণ মই তাৰ পৰা ৰসখিনি উলিয়াই ল'ম। এয়া প্ৰেছাৰ কুকাৰত যিখিনি পানী আছিলে দিছোঁ, লাষ্টৰ একেবাৰে শেষৰ পানীখিনি দিব নালাগে, যিহেতু হয়তো ক'ব নোৱাৰি ভালকৈ ধোৱাৰ পিছতো বালিৰলীয়া ভাৱ এটা থাকিব পাৰে। এয়া মই সম্পূৰ্ণ ধৰণে খচি ল'লোঁ। খচি লৈ চেপি আপোনাৰ এনেও বন জালুকটো বহুত টান হয় আৰু শিপা এডালটো টানেই, এনেদৰে খচি মই তাৰ পৰা ৰসখিনি সম্পূৰ্ণ উলিয়াই ল'লোঁ। এতিয়া মই চেপি বাকী এই সীতাখিনি পেলাই দিম। তাৰপিছতে এয়া চাওক, এইখিনি ৰস মই উলিয়াই ল'লোঁ। এই ৰেচিপিটো আপোনালোকে বনোৱাৰ পিছত, খোৱাৰ পিছত আপোনালোকে কোনেও ক'ব নোৱাৰে যে ওৱান ড্ৰপ অইল দিয়া নাই, ইয়াত এক টোপাও মই তেল দিয়া নাই। লগতে মই জীয়া মাছ বাছি এয়া নিমখ হালধি সানি কিনাৰতে মই এখন টেৱাত এটোপাও তেল নিদিয়াকৈ মই অলপ সিজাই লৈছোঁ। এয়া সিজাই লৈছোঁ, তাৰপিছতে কিনাৰতে কেৰাহীখন মই পাতি লৈ তাতে মই পাঁচ ফুটা নহৰু মই থেতেলিয়াই লৈছিলোঁ। শুকান কেৰাহীখনত মই নহৰুকেইটা দি অলপমান ভাজি লৈছোঁ। তাৰপিছতে ভজাৰ মানে নহৰুৰ কেঁচা গোন্ধটো অলপ আঁতৰিবৰ কাৰণে তাতে মই অকণমান পানী দি দিছোঁ। চাবচোন আপোনালোকে, তেল নিদিয়াকৈও সঁচাকৈয়ে খাদ্যবিলাক খাবলৈ খুবেই ভাল। এই অলপমান তেল দি দিছোঁ যিহেতু কেঁচা নহৰু গোন্ধ এটা থকাৰ চান্স থাকে, সেইকাৰণে মই অলপ পানী দি কেঁচা কেঁচা ভাৱটো আঁতৰাই লৈছোঁ। তাৰপিছতে ইয়াতে হালধি দিছোঁ আৰু নিজৰ সোৱাদ অনুসৰি যিমানখিনি আপুনি বনাব তাৰ সোৱাদ অনুসৰি নিমখ দি দিছোঁ। ইয়াত অন্য মছলা মই একো ইউজ কৰা নাই, গতিকে আপোনালোকে সুন্দৰভাৱে চাই যাব আৰু বনাব, ভাল লাগিব। তাৰপিছতে মই দুটা বিলাহী পেষ্ট কৰি লৈছিলোঁ। বিলাহীটো ইচ্ছাকৃতভাৱে আপোনালোকে দিবও পাৰে নিদিবও পাৰে, কিন্তু বিলাহীটো দিলে এনেই চব্জি মানে জোলকণ সোৱাদটো বেলেগ ওলায়, সেইকাৰণে মই বিলাহী ইউজ কৰিছোঁ। আপোনালোকে আলু এটা বইল কৰিও দিব পাৰে, সেইটো আপোনালোকৰ ইচ্ছাৰ ওপৰত ডিপেণ্ড কৰে যেনেকৈ বনায়, কিন্তু তেল মুঠেও নিদিব। সুন্দৰভাৱে ভাজিছোঁ। তাৰপিছতে বিলাহীখিনি সিজি যোৱাৰ পিছত অকণ ঢাকনা মাৰি দিছোঁ। তাৰপিছতে বিলাহীখিনি অতি সোনকালেই সিজি যায়, মই সিজি যোৱালে অলপ দেৰি অপেক্ষা কৰিছোঁ।
সব সিজি গৈছে আৰু অলপমান পানীটো যেতিয়া শুকোৱা নিচিনা হ'ব তেতিয়া মই যিখিনি বনজালুকৰ ৰস খচি লৈছিলোঁ সিজাই সেইখিনি মই ইয়াতে বাকি দিম। বনজালুকৰ বিষয়ে মই আপোনালোকক বিশেষ নকওঁ, অসমীয়া মানুহ সকলোৱে জানে। আমাৰ অসমীয়াৰ বনশাকৰ গুণানুগুণখিনি যিখিনি গুণ থাকে বহুত গুণ থাকে অসমীয়া বনশাকত, গতিকে বনজালুকতো বহুত গুণ আছে। ইমানখিনি মই বহলাই নকওঁ, আপোনালোক সকলোৱে জানেই। গতিকে আপোনালোকে এই ৰেচিপিটো বনাই খাব, ভাল লাগিব। বিশেষকৈ যাক যিখিনি মানুহক ডক্টৰে অইল ফ্ৰী খাব কৈছে আৰু যোনে খায়ো আছে, আমিতো খায়ে থাকোঁ, কিন্তু সেইখিনি মানুহৰ কাৰণে বিৰাটেই পথ্য, আপোনালোকে বনাই খাব। এতিয়া মই এই ৰসখিনি দি দিছোঁ, চাওকচোন দেখিবলৈ কি সুন্দৰ লাগিছে। কোনোবাই ক'ব পাৰিব নেকি যে ইয়াত ওৱান ড্ৰপো তেল দিয়া নাই? আচলতে কি জানে, আমাৰ এইটো অভ্যাসত পৰিণত হৈছে, আমি তেল নিদিলে আমাৰ ভাল নালাগে বুলি ভাবোঁ। মিছা কথা, তেল নিদিলেও প্ৰতিটো বস্তুৱে আমি তেল নিদিয়াকৈ বনাই খাব পাৰোঁ। গতিকে ময়ো চেষ্টা কৰিছোঁ আৰু মই চেষ্টা কৰাৰ লগতে আপোনালোককো শ্বেয়াৰ কৰিছোঁ, কাৰণ সকলো নিৰোগী হৈ থাকক সেয়ে কামনা। আৰু মই প্ৰতিটো বস্তুৱে তেল নিদিয়াকৈ বনাই আপোনালোকক যি বনাম মই প্ৰতিটো ৰেচিপি শ্বেয়াৰ কৰিম, আপোনালোকে বনাই খাব। বনজালুকটো এনেও আগটো ছিঙিবলৈ গ'লে অকণমানহে আপোনাৰ কোমল পাব, গোটেই গছডালেই বহুত টান। গতিকে মই এইটো পদ্ধতিত বনাইছোঁ যাতে আমি শিপাৰ পৰা আগলৈকে গোটেইখিনি আমি ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া উতলাই আহিবলৈ দিলোঁ, তাৰপিছত যিখিনি মই শুকানে ভাজি লৈছিলোঁ, ভাজি মতলব কেৰাহীখনত মানে সিজাই লৈছিলোঁ, তেৱাখনত সিজাই লোৱা মই মাছকেইটি, মাগুৰ মাছ আৰু কাৱৈ মাছ জীয়া মই তাতে দি দিছোঁ। এইটো কথা নহয় ইয়াত যে জীয়া মাছ দিবই লাগিব, তেনেকুৱা কোনো কথা নাই। আপোনালোকে আলু দিও বনাব পাৰে, খুদায়ো বনাব পাৰে, মুঠতে যেনেকৈ নবনাওক স্বাস্থ্যৰ কাৰণে বিৰাট সুপথ্য, আপোনালোকে বনাই খাব, ভাল লাগিব। এবাৰ বনাই আপোনালোকে খাই চাই ক'ব। তাৰপিছতে মই দিছোঁ কেইটামান নিজৰ ধৰক খোৱা অনুসৰি, কিছুমানে জ্বলা বেছি খায়, কিছুমানে কম খায়। আমাৰ ঘৰৰ জোখত মই জালুক দিছোঁ, খুন্দি লৈছোঁ, জালুকখিনি খুন্দাৰ আগতে মই অকণমান ৰোষ্ট কৰি লৈছোঁ, তেতিয়া গোন্ধটো ভাল ওলায়। এতিয়া মোৰ এয়া তেল বিনা বনোৱা বনজালুকৰ জোল হৈ গ'ল খাব পৰা। মই এইখিনি পৰিৱেশন কৰিম, তাৰপিছতে আপোনালোকক নেক্সট মই আকৌ লৈ আহিম, চাওঁ মই কি দিওঁ। যদি আপোনালোকৰ কিবা অনুৰোধ থাকে, যিটো বস্তুৱে আপোনালোকৰ মন যায় অল ফ্ৰীকৈ বনাই দেখুৱাবলৈ যদি মোক অনুৰোধ কৰে, নিশ্চয় মই চেষ্টা কৰিম। আপোনালোকে ক'ব, ভাল লাগিব। আচলতে কি জানে, কমেণ্ট কৰিলে ভাল লাগে, ভাল হওক বেয়া হওক, তেতিয়া লাগে যে সঁচাকৈ চাইছে, মোৰ ৰেচিপিটো চাই এটা কমেণ্ট দিছে। এসক হৈ গ'ল, হৈ গ'ল। ইয়াৰ পিছতে আমি ছাৰ্ভ কৰিবৰ কাৰণে ৰেডি কৰিম। ইয়াত ইচ্ছা কৰিলে আপোনালোকে ধনিয়া পাত কেইটামানো ছটিয়াই দিব পাৰে। আজি আচলতে আমাৰ ঘৰত ধনিয়া নাই, সেইকাৰণে মই নিদিলোঁ। এয়া মই ছাৰ্ভ কৰিবৰ কাৰণে ৰেডি কৰিছোঁ, আপোনালোকে বনাই খাব। ভাল লাগিলে শ্বেয়াৰ কৰিব, তেতিয়া মোৰ মনটো ভাল লাগিব। আৰু চেষ্টা কৰিম আপোনালোকলৈ নতুন নতুন অইল ফ্ৰী ৰেচিপি আগবঢ়াবলৈ। চাওক কি সুন্দৰ লাগিছে। এতিয়া আজি আপোনালোকক ৰেচিপিটো চোৱাৰ কাৰণে ধন্যবাদ জনালোঁ, আৰু নতুন নতুন ৰেচিপি লৈ আহিবলৈ যত্ন কৰিম। চাই থাকিব আৰবিছ কিচেন। থেংক ইউ।